আম্বেদকাৰৰ এই প্ৰতিমূৰ্তিটো মন কৰক। উত্তৰ প্ৰদেশৰ দৃশ্য এয়া। কেইদিনমানৰ পূৰ্বে এই প্ৰতিমূৰ্তিটো ধ্বংস কৰা হৈছিল। যোগী আদিত্যনাথৰ নেতৃত্বাধীন চৰকাৰে এই প্ৰতিমূৰ্তিটো পুনৰ নিৰ্মাণ কৰে, কিন্তু ইয়াৰ লগে লগে কেনা লাগে। আম্বেদকাৰ গেৰুৱা হ'ল। এইবাৰ সংবিধান প্ৰণেতা আম্বেদকাৰক লৈ গেৰুৱাকৰণৰ ৰাজনীতি। উত্তৰ প্ৰদেশ চৰকাৰৰ সিদ্ধান্তৰ তীব্ৰ প্ৰতিবাদ। এই প্ৰতিমূৰ্তিটো মন কৰক, আম্বেদকাৰৰ প্ৰতিমূৰ্তিয়ে পৰিধান কৰিছে গেৰুৱা ৰঙৰ কোট। লগে লগে ইয়াৰ বিৰুদ্ধে ব্যাপক প্ৰতিক্ৰিয়া হয়। গেৰুৱা আম্বেদকাৰক নীলা কৰা হ'ল। ৰাইজৰ প্ৰতিবাদত চৰকাৰৰ সিদ্ধান্ত সলনি। এইবাৰ এই দৃশ্য চাওক, গেৰুৱা আম্বেদকাৰৰ ওপৰত নীলা ৰং সনা হৈছে। প্ৰশাসনৰ ফালৰ পৰা গেৰুৱা আম্বেদকাৰক পুনৰ নীলা আম্বেদকাৰ কৰি দিয়া হৈছে। আধিকাৰী লোকে তো উন্হে কাহ কি আপ লোক ঠিক হ'ব, গাঁও বালোনে ভি কাহা থা আৰু আধিকাৰী লোকনে ভি কাহা কি কোনো দিক্কত নাই হ'ব, ইছকো নীলা পেইণ্ট ইয়াহ কৰ লেনা, হম লোক কৰা দেংগে। আধিকাৰীয়ে সবিনে কাহা, উছকে বাদ মে আজ সবকি সহমত সে আধিকাৰী লোকনে ইয়ে কৰবায়া হ'ব, নীলা পেইণ্ট কৰবায়া হ'ব। আধিকাৰী লোকনে মূৰ্তি নাই মিল ৰহি থি, তো মূৰ্তি যে পচন্দ সব লোককে আই তো যে কহি সবনে কি ঠিক হ'ব ভাই মংগবা লো ফির ইস পে পেইণ্ট কৰা দেনা, আজ নীলা পেইণ্ট কিয়া গিয়া ইস পে। নীলে কি মূর্তি থি হতি নি ডাক্তার সাহেব আর নীলে হি কি মূর্তি কা পেইণ্ট হুয়া আজ। এই ঘটনাত উত্তর প্রদেশত ব্যাপক প্রতিক্রিয়া সৃষ্টি হয়েছে। যে ভারতীয় জনতা পার্টি কি সরকার হয় উনকে রহতে হুয়ে জগহ জগহ পর স্থানো মে বিশেষকর উত্তর প্রদেশ মে আর দেশভর মে বাবা সাহেব কি মূর্তিয়া তোড়ি যা রহি হ্যাঁ। अब उनको अपने रंग में रंगना चाहते हैं, भारतीय जनता पार्टी के रंग में रंगना चाहते हैं, संघ के रंग में रंगना चाहते हैं। ये पूरे दलित समाज का अपमान है, देश का अपमान है, संविधान जिन्होंने बनाया उनका भी अपमान है। ब्यूरो रिपोर्ट, DYT 65।